নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো ভাৰতীয় বায়ুসেনা বিভাগত ওলোৱা 18টা জুনিয়ৰ এছিষ্টেণ্টৰ পদ সম্পৰ্কে। এই এছিষ্টেণ্ট পদবিলাকৰ বাবে ৰিক্ৰুইটমেণ্ট 2022 ইতিমধ্যে এয়াৰপোৰ্ট অথৰিটি অফ ইণ্ডিয়াই ঘোষণা কৰিছে। এই পদসমূহৰ বাবে বিশেষভাৱে অসম, অৰুণাচল প্ৰদেশ, মণিপুৰ, মেঘালয়, মিজোৰাম, নাগালেণ্ড আৰু ত্ৰিপুৰা এইকেইখন ৰাজ্যৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব। অনলাইন এপ্লিকেশ্যন কেতিয়া আৰম্ভ হৈছে আৰু অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেট কেতিয়া হয়, যোগ্যতা কি লাগিব, দৰমহা কিমান হ'ব, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ লৈছোঁ। যিহেতু এয়াৰপোৰ্ট অথৰিটি অফ ইণ্ডিয়াৰ এই পোষ্টবিলাক জুনিয়ৰ এছিষ্টেণ্টৰ পোষ্ট হয়, এতিয়া অনলাইন এপ্লিকেশ্যন আৰম্ভ হৈছে 36/2022 অৰ্থাৎ 30 তাৰিখৰ পৰা, জুনৰ 30 তাৰিখৰ পৰা অনলাইন এপ্লিকেশ্যন আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ল 29/7/2022 জুলাই 29 তাৰিখলৈকে লাষ্ট ডেট আছে। গতিকে আপোনালোকে যদি এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে, এতিয়াও যথেষ্ট সময় আছে। এতিয়া নেম অফ দ্য পোষ্টখিনি আপোনালোকে চাই লওক। দেয়াৰ আৰ টোটেল 18 ভেকেঞ্চিজ এভেইলেবল। 18টা পদ আছে ইয়াত। ছিনিয়ৰ এছিষ্টেণ্টৰ অপাৰেশ্যনৰ 3টা পোষ্ট আছে আৰু ছিনিয়ৰ এছিষ্টেণ্ট ফাইনেন্সৰ 2টা পোষ্ট। নেক্সট আহিলে ছিনিয়ৰ এছিষ্টেণ্ট ইলেক্ট্ৰনিক্সৰ 9টা পোষ্ট, ছিনিয়ৰ এছিষ্টেণ্ট অফিচিয়েল লেংগুৱেজৰ 2টা পোষ্ট আৰু জুনিয়ৰ এছিষ্টেণ্ট HR 2টা পোষ্ট। এই পোষ্টসমূহৰ দৰমহা কিমান প্ৰথমতে আপোনালোকে সেইটো চাওক। ছিনিয়ৰ এছিষ্টেণ্ট অপাৰেশ্যন, ফাইনেন্স, ইলেক্ট্ৰনিক্স, লেংগুৱেজ এই সকলোৰে বাবে দৰমহা হ'ল 36ৰ পৰা 1,10,000। নেক্সট জুনিয়ৰ এছিষ্টেণ্ট পদৰ বাবে যিটো দৰমহা সেইটো হ'ল 31,000, 3% 92,000। এজ লিমিট চাওক, মেক্সিমাম এজ 30 years এজ অন 30/4/2022। ৰিলেক্সেশ্যন ইন এজ, আপাৰ এজ লিমিট ইজ ৰিলেক্সেবল বাই 10 years ফৰ PWD, 5 years ফৰ SC ST এণ্ড 3 years ফৰ OBC। ইয়াৰ উপৰিও যিবিলাক ছাৰ্ভিচমেন হ'ব এয়াৰ ইণ্ডিয়াৰ, তেওঁলোকৰ বাবেও বয়সৰ ৰিলেক্সেশ্যন থাকিব। এই পদসমূহৰ বাবে যোগ্যতা কি লাগিব সেই সম্পৰ্কে সবিশেষ জানিবলৈ হ'লে আপোনালোকে যিখন অফিচিয়েল নটিফিকেশ্যন সেইখন চাব। যিহেতু ডেছক্ৰিপশ্যন বক্সত মই লিংক দিম, গতিকে সবিশেষ তথ্য পাবৰ বাবে আপোনালোকে সেই লিংকত গৈ চাব পাৰে। অনলাইন এপ্লাই কৰিবৰ বাবে আপোনালোকে এয়াৰপোৰ্ট অথৰিটি অফ ইণ্ডিয়া ৰিক্ৰুইটমেণ্ট 2002ত চাৰ্চ কৰিলেও আপোনালোকে লিংক পাব আৰু ইয়াৰ উপৰিও ডেছক্ৰিপশ্যন বক্সত যিহেতু লিংকটো দিম, তাতে গৈ আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। আজিলৈ ইমানেই, ধন্যবাদ।